নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এটা ইম্পৰ্টেণ্ট আপডেট লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। বৰ্তমান সময়ত অসম পুলিচৰ বহুকেইটা পদৰে অনলাইন এপ্লাই চলি আছে আৰু ইয়াৰে ভিতৰত আপোনালোকৰ যিটো এছিষ্টেণ্ট জেইলাৰৰ পোষ্ট মুকলি কৰিছিলে, ইয়াৰ কাৰণে আপোনালোকে নিজৰ মোবাইলতে কেনেকৈ অনলাইন এপ্লাইটো কৰিব এইটো ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম। ভিডিঅ'টো মাত্ৰ আপোনালোকে শেষলৈকে চাব। যদিহে আপোনালোকে আমাৰ ভিডিঅ' ফাৰ্ষ্ট টাইম চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এইটো হৈছে অসম আৰক্ষী নিযুক্তি বৰ্ডৰ অফিচিয়েল ৱেবছাইট আৰু ইয়াৰ তলত আপোনালোকে যিটো অনলাইন এপ্লিকেশ্যন পৰ্টেল দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰক। তাৰপিছত আপোনালোকে এই পেজটো দেখিবলৈ পাব আৰু যদিহে আপোনালোকে অসম পুলিচৰ যিকোনো পদৰ কাৰণে আগতে এপ্লাই কৰিছিলে তেতিয়াহ'লে আপোনালোকৰ হাতত এটা লগইন আইডি আছে বা এটা ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ আছে। সেই নাম্বাৰটোৰ জৰিয়তে আপোনালোকে লগইন কৰি যিকোনো পদৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব যদিহে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো মিলে বা আপোনালোকৰ বয়সটো মিলে। আৰু যদিহে আপোনালোকে এইবাৰ অসম পুলিচৰ যিকোনো পদৰ কাৰণে নতুনকৈ এপ্লাই কৰিম বুলি ভাবি আছে বা প্ৰথমবাৰৰ বাবে এপ্লাই কৰিব তেতিয়াহ'লে আপোনালোকে প্ৰথম অৱস্থাত ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিব লাগিব। তাৰপিছতহে আপোনালোকে যিকোনো পদৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু তাৰ কাৰণে আপোনালোকে ইয়াতে যিটো অপশ্যন দেখিবলৈ পাইছে এপ্লাই অনলাইন, ইয়াতে আপোনালোকে ক্লিক কৰক। তাৰপিছত আপোনালোকে ইয়াতে দুটাকৈ পেজ দেখিবলৈ পাব, মানে দুটা অপশ্যন আপোনালোকে দেখিবলৈ পাব। এটা হৈছে লগইন, আনটো হৈছে ৰেজিষ্টাৰ। আৰু যিখিনি কেণ্ডিডেটে অসম পুলিচৰ যিকোনো পদৰ কাৰণে আগতে এপ্লাই কৰিছে আপোনালোকে লগইন কৰক। আৰু যিখিনি এইবাৰ নতুনকৈ এপ্লাই কৰিম বুলি ভাবিছে আপোনালোকে ইয়াতে যিটো ৰেজিষ্টাৰ অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰক। তাৰপিছত আপোনালোকে এই পেজটো দেখিবলৈ পাব আৰু ইয়াতে আপোনালোকৰ কেণ্ডিডেট নেম, আপোনালোকৰ নামটো ইয়াতে বহাই দিব। নেক্সট ফাদাৰ্ছ নেমটো বহাই দিয়ক, মাদাৰ্ছ নেম বহাই দিয়ক আৰু এটা ভেলিড মোবাইল নাম্বাৰ, যিটো মোবাইল নাম্বাৰ আপোনালোকে বৰ্তমান ব্যৱহাৰ কৰি আছে সেই মোবাইল নাম্বাৰটো আপোনালোকে ইয়াতে বহাই দিয়ক। তাৰপিছত আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ, যিটো চাৰ্টিফিকেটৰ নাম্বাৰ হয় এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেটৰ, সেই নাম্বাৰটো আপোনালোকে ইয়াতে বহাই দিব। নেক্সট আপোনালোকৰ হায়েষ্ট কোৱালিফিকেশ্যনটো ইয়াৰ পৰা চিলেক্ট কৰক। ডিষ্ট্ৰিক্টখন আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰক। জেণ্ডাৰটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰক। তাৰপিছত কাষ্টটো আপোনালোকে ইয়াৰ পৰা চিলেক্ট কৰক। নেক্সট আপোনালোকৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰক আৰু ইয়াৰ কাৰণে ইয়াতে কেলেণ্ডাৰখন আহি যাব, ইয়াৰে পৰা আপোনালোকে ডেট অফ বাৰ্থটো চিলেক্ট কৰক। যদি আপোনালোকৰ আধাৰ কাৰ্ড আছে তেতিয়াহ'লে আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰটো ইয়াতে দিব পাৰে, নিদিলেও কোনো কথা নাই। নেক্সট ইয়াতে আপোনালোকে টিক মাৰ্কটো লগাই ইয়াতে যিটো ৰেজিষ্টাৰ অপশ্যন দেখিবলৈ পাইছে ইয়াতে যেতিয়া আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে যিটো আপোনালোকে মোবাইল নাম্বাৰ ইয়াতে দিছিলে সেই মোবাইল নাম্বাৰটোত আপোনালোকৰ এটা OTP যাব আৰু সেই OTPটো আপোনালোকে বহাই দিয়ক। বহাই দি যেতিয়া আপোনালোকে ছাবমিট মাৰিব তাৰপিছতে আপোনালোকৰ নতুনকৈ এটা ৰিক্ৰুইটমেণ্ট ID জেনেৰেট হৈ যাব আৰু তাৰপিছত আপোনালোকে মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি লগইন কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু নিশ্চয় আপোনালোকে গমেই পালে কেনেকৈ ৰেজিষ্টাৰটো কৰিব লাগে, মই আপোনালোকক জনাই দিলোঁ। আৰু এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব যিকোনো পদৰ কাৰণে সেই প্ৰচেছখিনি মই আপোনালোকক দেখুৱাই দিছোঁ। তাৰ কাৰণে আপোনালোকে ইয়াতে যিটো লগইন অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনালোকে এই পেজটো দেখিবলৈ পাব, কমন এপ্লিকেশ্যন পৰ্টেল। ইয়াতে আপোনালোকে যিটো মোবাইল নাম্বাৰ দি ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিছিলে সেই মোবাইল নাম্বাৰটো আপোনালোকে ইয়াতে বহাই দিয়ক। আৰু যিখিনি আগতে এপ্লাই কৰিছিলে আৰু আগতে এপ্লাই কৰাৰ টাইমত যিটো মোবাইল নাম্বাৰ আপোনালোকে দিছিলে সেই মোবাইলটো নাম্বাৰটো আপোনালোকে ইয়াতে বহাই দিব। তাৰপিছত আপোনালোকে ইয়াতে ডেট অফ বাৰ্থটো ইয়াৰ পৰা কেলেণ্ডাৰখন আহি যাব আৰু ইয়াৰে পৰা আপোনালোকে ডেট অফ বাৰ্থটো আপোনালোকে চিলেক্ট কৰক। প্ৰথমতে আপোনালোকে চনটো চিলেক্ট কৰিব, তাৰপিছত আপোনালোকৰ যিটো মাহ হয় সেই মাহটো আপোনালোকে চিলেক্ট কৰক। তাৰপিছত আপোনালোকৰ তাৰিখটো চিলেক্ট কৰক। চিলেক্ট কৰাৰ পিছত ইয়াতে যিটো লগইন অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে মোৰ প্ৰফাইলটো আহি গৈছে। ইয়াতে আপোনালোকৰ নামটো, ফোন নাম্বাৰ, কোৱালিফিকেশ্যন, কেটেগৰী, ডেট অফ বাৰ্থ গোটেইখিনি আপোনালোকে দেখিবলৈ পাব। আৰু বৰ্তমান কি পদৰ এপ্লাই চলি আছে ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে। 37টা হাবিলদাৰৰ পদৰ কাৰণে এপ্লাই চলি আছে। 4টা যিটো প্লাটুন কামাণ্ডাৰৰ পোষ্ট ওলাইছিলে ইয়াৰ কাৰণেও এপ্লাই চলি আছে। 211টা যিটো আপোনালোকৰ কনষ্টেবল গ্ৰেড 3 চিভিল ডিফেন্স এণ্ড হোমগাৰ্ডৰ আণ্ডাৰৰ পৰা যিখিনি 221টা পোষ্ট ওলাইছিলে ইয়াৰ কাৰণেও এপ্লাই চলি আছে। আৰু বৰ্তমান যিটো এছিষ্টেণ্ট জেইলৰ পদৰ কাৰণে এপ্লাই চলি আছে। আৰু ইয়াতে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে, চিম্পল যদি আপোনালোকে গ্ৰেজুৱেট কমপ্লিট কৰিছে যিকোনো ষ্ট্ৰীমৰ পৰা তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু বয়সৰ সময়সীমাটো যিখিনি জেনেৰেল কাষ্টৰ কেণ্ডিডেট আপোনালোকৰ বয়সটো যদি 21 বছৰৰ পৰা 40 বছৰৰ ভিতৰত বয়স তেতিয়াহ'লে আপোনালোকে এছিষ্টেণ্ট জেইলৰৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে যিটো এপ্লাই অপশ্যন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ পিছত এই পেজটো দেখিবলৈ পাব। আৰু যদিহে আপোনালোকে এক্স ছাৰ্ভিচমেন হয় তেতিয়াহ'লে য়েছ কৰক, যদি নহয় ন' কৰক। নেক্সট আপোনালোকে ইয়াতে ছেভ এণ্ড প্ৰচিড অপশ্যনত ক্লিক কৰক। তাৰপিছত ষ্টেপ নাম্বাৰ 2 আহি যাব আৰু ইয়াতে আপোনালোকে পোষ্টটো চিলেক্ট কৰক। পোষ্টটো মই চিলেক্ট কৰিছোঁ। তাৰপিছত ইয়াতে ছেভ এণ্ড প্ৰচিডত ক্লিক কৰক। আৰু নেক্সট আপোনালোকে ডকুমেণ্টছ আপলোড কৰিব লাগিব, যিখন আপোনালোকৰ PRC, তাৰপিছত আপোনালোকৰ HSLCৰ এডমিট কাৰ্ডখন আপোনালোকে আপলোড কৰিব লাগিব, এমপ্লয়মেণ্ট এক্সচেঞ্জ চাৰ্টিফিকেট আপলোড কৰিব, ফটো আপলোড কৰিব লাগিব, ছিগনেচাৰ আপলোড কৰিব লাগিব। আৰু ইয়াতে আপোনালোকৰ চাইজটো দিয়া হৈছে
সাইজটো আপোনালোকৰ 200 কেবিৰ ভিতৰত হ'ব লাগিব আৰু এইবাৰ আপোনালোকে PDF ফৰমেটত বনাই ফাইলবিলাক আপলোড কৰিব লাগিব আৰু কেনেকৈ আপোনালোকে ফটোৰ পৰা PDF বনাব মই আপোনালোকক দেখুৱাই দিছোঁ আৰু যিকোনো ব্ৰাউজাৰত আপোনালোকে সাৰ্চ কৰিব online2pdf.com তাৰ পিছত আপোনালোকে এনেকুৱা এটা পেজ দেখিবলৈ পাব আৰু JPG ফাইলৰ পৰা আপোনালোকে PDF ফৰমেটত বনাব পাৰিব আৰু ইয়াতে যেটো সিলেক্ট ফাইল দেখিবলৈ পাইছে ইয়াতে ক্লিক কৰি আপোনালোকৰ যিখন মাৰ্কশিট বা যিখন এডমিট কাৰ্ড সেইখন আপোনালোকে সিলেক্ট কৰক গ্যালাৰীৰ পৰা তাৰ পিছত সিলেক্ট কৰাৰ পিছত ইয়াতে যেটো আপোনালোকে কনভাৰ্ট অপচন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰক ক্লিক কৰাৰ লগে লগে আপোনালোকে যেটো মাৰ্কশিট বা যিখন আপোনালোকৰ এডমিট কাৰ্ড আপোনালোকে আপলোড কৰিছিলে সেইখন আপোনালোকৰ PDF ফাইলত ক্ৰিয়েট হৈ যাব তাৰ পিছত আপোনালোকে আপলোড কৰিব পাৰিব বৰ্তমান এটো ক্ৰিয়েট হৈ আছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে আৰু মোৰ গোটেইখিনি ডকুমেন্টস মই অলৰেডি PDFত বনাই ললো আপোনালোকে দেখিবলৈ পাইছে আৰু ইয়াৰে যেটো লিংক হয় সেই লিংকটো মই ভিডিওৰ ডেসক্ৰিপচনত দি দিছো আপোনালোকে অতি সহজতে আপোনালোকৰ নিজৰ যিবিলাক মাৰ্কশিট বা এডমিট কাৰ্ড এইবিলাক আপোনালোকে PDF ফাইলত বনাই ল'ব পাৰিব এই ৱেবছাইটটোৰ জৰিয়তে আৰু গোটেই ডকুমেন্টস খিনি বনাই লোৱাৰ পিছত আপোনালোকে ইয়াতে যেটো অপচন দেখিবলৈ পাইছে একচনৰ তলত চেঞ্জ ইয়াতে আপোনালোকৰ আপলোড বুলি এটা অপচন থাকিব আৰু ইয়াতে ক্লিক কৰি আপোনালোকে আপলোড কৰিব পাৰিব যেহেতু মই গোটেইখিনি ডকুমেন্টস অলৰেডি আপলোড কৰিছো আৰু আপলোড হোৱাৰ পিছত ইয়াতে আপোনালোকে যেটো ভিউ অপচন দেখিবলৈ পাইছে ইয়াতে ক্লিক কৰি আপোনালোকৰ ডকুমেন্টস বিলাক আপোনালোকে চাব পাৰিব ইয়াতে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এখন হৈছে মোৰ PRC মই যেহেতু PDFত বনাই লৈ কিনে আপলোড কৰিছো অকমান স্লো হৈছে এইখন হৈছে মোৰ PRC এনেকৈ আপোনালোকে ডকুমেন্টস বিলাক আপলোড কৰিব আৰু ফটোৰ সাইজটো আপোনালোকৰ কিমান হ'ব লাগিব 450 কেবিৰ ভিতৰত আপোনালোকে JPG সাইজত আপোনালোকে ফটোটো বনাই ল'ব আৰু সিগনেচাৰটো আপোনালোকৰ 100 কেবিৰ ভিতৰত আপোনালোকে বনাই ল'ব নেক্সট আপোনালোকৰ পাৰ্সোনেল ডিটেইলছ খিনি ইয়াতে আহি যাব আৰু ইয়াতে আপোনালোকৰ যেটো ৰিলিজিয়ন হয় এটো আপোনালোকে সিলেক্ট কৰক সিলেক্ট কৰাৰ পিছত আপোনালোকে এটা ইমেইল আইডি বহাই দিব ইয়াতে আৰু এডিশনাল ফোন নাম্বাৰ যদি আছে আপোনালোকে ইয়াতে বহাই দিব নেক্সট আধাৰ কাৰ্ডৰ নাম্বাৰ যদি আছে বা আধাৰ কাৰ্ড যদি আপোনালোকৰ আছে তেতিয়ালে আধাৰ কাৰ্ডৰ নাম্বাৰটো আপোনালোকে দিব পাৰে নেক্সট আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছটো ইয়াতে বহাই দিব আৰু দুটা কৰপন্ডেন্স এড্ৰেছটো যদি আপোনালোকৰ সেম হয় তেতিয়ালে ইয়াতে আপোনালোকে ক্লিক কৰক ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে যেটো আপোনালোকে পুলিশ স্টেশনটো সিলেক্ট কৰিব পিন কোডটো বহাই দিব ডিস্ট্ৰিক্টটো আপোনালোকে সিলেক্ট কৰিব নেক্সট আকৌ পিন কোড এন্ড পুলিশ স্টেশনটো আপোনালোকে সিলেক্ট কৰক তাৰ পিছত ইয়াতে যেটো সেভ এন্ড প্ৰসিড অপচন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ 3 নম্বৰ ষ্টেপটো আহি যাব আৰু ইয়াতে আপোনালোকৰ ক্লাছ 10ৰ বোৰ্ডটো সিলেক্ট কৰক যেহেতু মই সেবাৰ পৰা HSLC টো কৰিছো নেক্সট আপোনালোকে ইয়াতে ৰোল নাম্বাৰটো বহাই দিব ইয়াৰ অফ পাসিং কিমান চনত আপোনালোকে মেট্ৰিক পাস কৰিছে এটো বহাই দিয়ক পাৰ্সেন্টেজটো আপোনালোকে ইয়াতে বহাই দিয়ক আৰু আপলোড ডকুমেন্টছৰ আপোনালোকে যিখন মাৰ্কশিট হয় HSLC সেই মাৰ্কশিটখন আপোনালোকে 200 কেবিৰ ভিতৰত PDFত বনাই ল'ব তাৰ পিছত আপোনালোকে ইয়াতে গৈ কিনে আপলোড কৰিব নেক্সট যদি আপোনালোকে এইখন চাব বিচাৰে ভিউ অপচনত ক্লিক কৰি আপোনালোকে এইখন চাব পাৰে নেক্সট আপোনালোকে 12 পাস কোনখন বৰ্ডৰ পৰা আপোনালোকে হায়াৰ সেকেন্ডাৰী পাস কৰিছে এটো আপোনালোকে সিলেক্ট কৰক তাৰ পিছত আপোনালোকৰ ষ্ট্ৰীমটো ইয়াতে বহাই দিব ইয়াৰ অফ পাসিংটো বহাই দিয়ক পাৰ্সেন্টেজটো বহাই দিয়ক মাৰ্কশিটখন আপোনালোকে আপলোড কৰক নেক্সট আপোনালোকে গ্ৰেজুৱেট ইউনিভাৰ্সিটিটো ইয়াৰ পৰা আপোনালোকে সিলেক্ট কৰক কোৰ্সটো আপোনালোকে সিলেক্ট কৰক কিমান চনত আপোনালোকে গ্ৰেজুৱেট কমপ্লিট কৰিছে এটো আপোনালোকে সিলেক্ট কৰক পাৰ্সেন্টেজটো ইয়াতে সিলেক্ট কৰক নেক্সট আপোনালোকৰ 6 সেমৰ যিখন ফাইনেল মাৰ্কশিট হয় সেই মাৰ্কশিটখন আপোনালোকে ইয়াতে আপলোড কৰি দিব তাৰ পিছত ইয়াতে ভিউ অপচনত যদি আপোনালোকে ক্লিক কৰে এই মাৰ্কশিটখন আপোনালোকে চাব পাৰিব তাৰ পিছত ইয়াতে যেটো সেভ এন্ড প্ৰিভিউ অপচন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰক আৰু সেভ এন্ড প্ৰিভিউ অপচনত ক্লিক কৰাৰ পিছত আপোনালোকৰ গোটেইখিনি ডিটেইলছ ইয়াতে আহি যাব আৰু কোনটো পদৰ কাৰণে বৰ্তমান মই এপ্লাই কৰিছো আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এসিস্ট্যান্ট জেইলাৰৰ কাৰণে মই এপ্লাই কৰিলো আৰু ইয়াতে গোটেইখিনি ডিটেইলছ আপোনালোকৰ আহি যাব গোটেইখিনি ডকুমেন্টছ ইতিমধ্যে আপোনালোকৰ সাবমিট হৈ গৈছে আৰু যদি আপোনালোকে চাব বিচাৰে তেতিয়ালে ভিউ অপচনত ক্লিক কৰি আপোনালোকে চাব পাৰে তাৰ পিছত ইয়াতে তলত যেটো আপোনালোকে কনফাৰ্ম অপচন দেখিবলৈ পাইছে এই কনফাৰ্ম অপচনটোত আপোনালোকে ক্লিক কৰক ক্লিক কৰা কনফাৰ্ম অপচনত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব প্লিজ চেক এণ্ড কনফাৰ্ম ইউৰ ডিটেইলছ বিফৰ ৰেজিষ্ট্ৰেচন ডাটা ওয়ান্স সাবমিটেড ক্যান নট বি চেঞ্জ যিখিনি ডকুমেন্টছ আপোনালোকে বৰ্তমান আপলোড কৰিছে বা যিখিনি ডিটেইলছ আপোনালোকে ফিল আপ কৰিছে এইখিনি আপোনালোকে শুদ্ধকৈ বহাব কাৰণ ফাইনেল সাবমিট কৰাৰ পিছত কিন্তু আপোনালোকে শুদ্ধ কৰিব নোৱাৰে আৰু গোটেইখিনি যদি আপোনালোকৰ ঠিকই আছে আপোনালোকে ইয়াতে ওকে অপচনত ক্লিক কৰক তাৰ পিছত আপোনালোকে এই পেজটো দেখিবলৈ পাব আৰু ইয়াতে আপোনালোকে যেটো ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ দিছিলে তাত এটা OTP যাব আৰু সেই OTPটো আপোনালোকে ইয়াতে বহাই দিয়ক 8803 বহাই দিয়াৰ পিছত ইয়াতে যেটো আপোনালোকে সাবমিট অপচন দেখিবলৈ পাইছে ইয়াতে আপোনালোকে ক্লিক কৰক ক্লিক কৰাৰ পিছত আকৌ এবাৰ এইখিনি আহি যাব আৰু ইয়াতে আপোনালোকৰ ফাইনালি মোৰ এসিস্ট্যান্ট জেইলাৰৰ কাৰণে এপ্লাইটো হৈ গৈছে আৰু যিখন আপোনালোকৰ একনলেজমেন্ট ফৰ্ম হয় সেইখন যদি আপোনালোকে ডাউনলোড কৰিব বিচাৰে ইয়াতে আপোনালোকে ক্লিক কৰি আপোনালোকে ডাউনলোড কৰিব পাৰে আৰু এইখনে হৈছে মোৰ একনলেজমেন্ট ফৰ্মখন মই আপোনালোকক দেখুৱাই দিছো
মোৰ সাকসেসফুলি যেহেতু অনলাইন এপ্লাইটো হৈ গ'ল আৰু এনেকৈ আপোনালোকে নিজৰ মোবাইলত যিকোনো পদৰ কাৰণে আপোনালোকে অনলাইন এপ্লাইটো কৰিব পাৰে আৰু ভিডিওটোত আপোনালোকৰ কাৰণে ইমানখিনি আছিল যদি আপোনালোকৰ ভিডিওটো চাই ভাল লাগিছে তেতিয়াহলে আপোনালোকে ভিডিওটো লাইক কৰিব লগতে আপোনালোকে এই ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব কাৰণ যিখিনি ক্যান্ডিডেটে অসম পুলিচৰ কাৰণে এপ্লাই কৰিম বুলি ভাবি আছে নিজৰ মোবাইলতে তেখেতসকলেও যাতে ভিডিওটো পায় আৰু এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিওৰ আপডেট পাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব লগতে যিখিনি ইনফৰমেশন মই আপোনালোকক এইটো ভিডিওৰ জৰিয়তে জনাই দিছো যদি মোৰ জনাই দিয়াত কিবা ভুল হৈছে তেতিয়াহলে আপোনালোকে কমেন্টত জনাবলৈ নাপাহৰিব কাৰণ যেহেতু মই ভিডিওটো অকমান জলদি বনাই আছো আৰু আজিলৈ মানে জয় আই অসম